উটি গল হেঁপাহৰ ঘৰখন, ঘৰ বাৰী হেৰুৱাই হাহাকাৰ নৈ পৰিয়াৰ, টিহুৰ বহু অঞ্চলত ছিঙিল নৈৰ মথাউৰি, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বান আৰু গৰাখহনীয়াৰ বিভীষিকা। এই দৃশ্য টিহুৰ নৈ পৰিয়াৰ। আজি থাকিবলৈ ঘৰ নাই, খাবলৈ খাদ্য নাই, মথাউৰি ছিঙি ভেটি মাটি উচন হল বহু পৰিয়ালৰ। টিহুৰ ঘোচকুচিৰ বহু অঞ্চল এতিয়া বানত প্লাবিত। বুঢ়াদিয়া নৈৰ মথাউৰি ছিঙাৰ ফলত বিচ্ছিন্ন হৈছে টিহু সৰ্থেবাৰীৰ মাজৰ যোগাযোগ ব্যৱস্থা। ইফালে বানত আবদ্ধ হৈ পৰা শ শ লোকৰ মাজত সৃষ্টি হৈছে চৰম অচলা অৱস্থাৰ। পইচা হৈছে, মোৰ ঘৰটো থাকবা একো জানা নাই, এই পৰীক্ষাটো চলি এটা ক'ত পঢ়াওঁ, এতিয়া কি কৰোঁ, মই কি কৰোঁ, উপায় নাই। মনটো বহুত অনিষ্ট হৈছে, খহে লৈ গৈছে, মাটি সৈতে একদম হাৱা দিয়া নদী হৈ গৈছে তাৰমানে গোহালিটোৰ কাষেদি। টিহুৰ বান পৰিস্থিতিৰ বুজ ল'বলৈ বান পীড়িতসকলৰ কাষত গৈ উপস্থিত হৈছে জল সম্পদ মন্ত্ৰী কেশৱ মহন্ত। ৰাইজে বানপানীৰ কাৰণে যথেষ্ট দুৰ্ভোগ ভুগিছে। আমাৰ উপায়ুক্ত কাৰ্যালয়ৰ পৰা সকলোখিনি যিখিনি বান সাহাৰ্য দিব লাগে সকলো দিছে বুলি ৰাইজে কৈছে, আৰু আমি ইতিমধ্যে এবাৰ ইয়াৰ এটা স্থায়ী সমাধানৰ কথা আমি থিৰাং কৰিম আৰু ভৱিষ্যতে যাতে এই দুৰ্ভোগ ভুগিব নালাগে। ঢকুৱাখানাৰ ঢিলামৰাত চম্পৰা নৈৰ বাঢ়নি পানীয়ে ছিঙিলে গড়কাপ্তানি পথ। বাঢ়নি পানীয়ে ঘিলামৰা গোগামুখ সংযোগী 42 নম্বৰ ৰাজ্যিক ঘাইপথৰ 40 মিটাৰ অংশ ছিঙি নিয়াৰ ফলত বিচ্ছিন্ন হৈছে যাতায়াত। চম্পৰা নৈৰ বানত জলবন্দী হৈ পৰা কেইবাখনো গাঁৱৰ ৰাইজৰ মাজত সৃষ্টি হৈছে হাহাকাৰ। পথছোৱা ছিঙি নিয়াৰ ফলত শিক্ষাৰ্থী আৰু ৰোগীৰ মাজত যাতায়াত ব্যৱস্থা অসম্ভৱ হৈ পৰিছে। শেষ সমস্যা আমাৰ স্কুলৰ ল'ৰা ছোৱালীখিনি, এতিয়া তেওঁলোকৰ এতিয়া নাওটো সকলোৱে পাৰ হৈ যাব পৰা মানে এতিয়া তেনেকুৱা বিশেষ ভাল নাও নাই আমাৰ গুৰিত, গতিকেলৈ মানে সৰু নাওত তেওঁলোকে উঠিবলৈও ভয় কৰিছে, কালি কিছু লোক ঘূৰিও গৈছে, তেওঁলোকৰ এতিয়া বৰ্তমান ছমহীয়া পৰীক্ষা চলি থকা সময়। ইফালে লখিমপুৰৰ সোৱণশিৰি নৈৰ গৰাখহনীয়া প্ৰতিৰোধৰ দাবীত প্ৰতিবাদ সাব্যস্ত মিচিং জাতীয় সংগঠন এনেদৰে ৰাজপথলৈ ওলাই আহি সংগঠন আৰু স্থানীয় ৰাইজৰ তীব্ৰ প্ৰতিবাদ। নেৰানেপেৰা বৰষুণৰ ফলত কলাই গাঁৱৰ কাৱাডাঙা নদীয়ে ধাৰণ কৰিছে কাল ৰূপ। গৰাখহনীয়াৰ ফলত নৈৰ বুকুত জাহ যোৱাৰ উপক্ৰম হৈছে ঝাৰগাঁও মধ্যচোৱা প্ৰাথমিক বিদ্যালয়। বিভাগীয় কৰ্তৃপক্ষক বহু আবেদন নিবেদন জনায়ো কোনো সুফল পোৱা নাই ৰাইজে, গতিকে ৰাইজ নামিল এইবাৰ খহনীয়া ৰোধত। আমাৰ বিদ্যালয়খন আৰু একবাৰ পানী আহিলে নদীয়ে লৈয়ে যাব বুলি আমি ভাবি আছোঁ, পিছে সেইটো ভাবি পেলাই আমি ৰাইজে ধৰি পেলাই হাতে কামেৰে কাম কৰি আছোঁ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।